মই পুৰোহিত নিজে ল'ৰা বা কোঠাৰ পৰা আনিলোঁ। আনি কিনি মই তাক জানাজা কৰালোঁ। কৰোৱাৰ পাছত মই আজি এটা সংবাদমেল আয়োজন কৰিলোঁ। তাত মই সব কথা ক'লোঁ আৰু মই এডুকেশ্যন মিনিষ্টাৰ, প্ৰাইম মিনিষ্টাৰ, চেণ্ট্ৰেলত মই এটা চিঠি দিছোঁ। গতিকে মোৰ ল'ৰাক ন্যায় লাগে, আপোনালোকক ন্যায় দিয়ক আৰু চি বি আই ইনকোৱাৰী লাগে। মোৰ ল'ৰাৰ চি বি আই ইনকোৱাৰী তদন্ত আপুনি কৰি কিনি কিবা এটা ন্যায় মোক বিচাৰ কৰক। আৰু মই আমাৰ অসমৰ চি এমক মই হাত জোৰ কৰি আকৌ কৈছোঁ কি যেনে আপুনি আপোনাৰ ভাগিন, অসমৰ এটা সন্তান, এটা ব্ৰিলিয়েণ্ট ল'ৰা যি আজি মোৰ পৰা আঁতৰি গ'ল, সেইটো চবৰ মনত দুখ। গতিকে আপুনি মোক চি বি আই ইনকোৱাৰী কৰাই কিনি এইটো মোক ন্যায় দিয়ক যেন কালি কোনো ল'ৰাৰ লগত এনেকৈ নহয়। আপোনালোকক ৰিকুৱেষ্ট ইমানেই মোৰ কি মোৰ ল'ৰাৰ ন্যায় লাগে। দল সংগঠনকো মই নিবেদন কৰিছোঁ, হাত জোৰ কৰি নিবেদন কৰিছোঁ যেনে অসমৰ যিমান দল সংগঠন উঠি মোৰ ল'ৰাক চি বি আই ইনকোৱাৰীৰ কাৰণে কৰাবলৈ জোৰ দিয়ক আৰু মোক ন্যায় দিয়াই দিয়ক। এই সংগঠনে যদি মাত মাতে তেতিয়া মই কিবা এটা ন্যায় পাম। আৰু মই জোৰ দিছোঁ, আকৌ কৈছোঁ অসম গভৰ্ণমেণ্ট দল সংগঠনক যে চি বি আই ইনকোৱাৰী কৰাব লাগে যে নেক্সট কোনো ল'ৰা এনে হয় তাৰ মা দেউতাৰ বুকুত জুই নালাগে। মই ইমানে নিবেদন কৰিলোঁ হাত জোৰ কৰি, মোৰ ল'ৰাক ন্যায় লাগে, ন্যায় লাগে, ন্যায় লাগে। আজি মানে মই মাত মাতিব পৰা নাই, মোৰ বুকু জ্বলিছে। এটাই মোৰ ল'ৰা আছিলে, একে সন্তান আছিলে, আজি মোৰ কি হ'ব? মই আজি ইমান বয়স হৈ গ'ল, কালি কোনে চাব? গতিকে আজি মোৰ মন বহুত দুখ। আপোনালোকক হাত জোৰ কৈছোঁ, দল সংগঠন, অসম গভৰ্ণমেণ্ট, চেণ্ট্ৰেল গভৰ্ণমেণ্ট চবকে কৈছোঁ, ইয়াক ইয়াৰ বিচাৰ মোক লাগে, চি বি আই বিচাৰ লাগে। কেনেকৈ মোৰ ল'ৰাটোক মাৰি পেলালে সিহঁতি? আজি কোনো ল'ৰাটোক মাৰি পেলালে আৰু কোনো আই আই টিৰ কোনো কৰ্তৃপক্ষে ইয়াৰ মাত মতা নাই। আজি ল'ৰাটোক এনেকৈ মাৰি পেলাই কিনি চাৰিদিনৰ পাছত মোক খবৰ দিছে। সেইটো আৰু কোনো আহি কিনি মোৰ ল'ৰাটোক ভাল কৰি থোৱা নাই, গেলি ফুচি গ'ল তেতিয়া মোক খবৰ দিছে। গতিকে মোক ন্যায় লাগে আৰু মই একো নকওঁ, ইমানেই ক'লোঁ দল সংগঠন চবেই মাত মাতি কিনি ল'ৰাক ন্যায় দিয়াই দিয়ক যেন চি বি আই ইনকোৱাৰী হ'ব লাগে।